পূৰ্বৰ স্থানলৈ স্থানান্তৰিত হ'ব ঐতিহাসিক মইনবড় সত্ৰ। উৰুকাৰ দিনাই মইনবড় সত্ৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। সত্ৰত মূৰদুৱাই আশীৰ্বাদ গ্ৰহণ মুখ্যমন্ত্ৰীগৰাকীৰ। সত্ৰ উন্নয়নৰ বাবেও আৰ্থিক পুঁজিৰ আশ্বাস। ভোগালীৰ উৰুকাৰ দিনটোতে ঐতিহাসিক মইনবড় সত্ৰত মূৰ দুৱালে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। বৰপেটা জিলাৰ খৰভোগত অৱস্থিত মইনবড় সত্ৰত উপস্থিত হৈ সত্ৰখন পৰ্যবেক্ষণ কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। ঐতিহ্যমণ্ডিত এই সত্ৰখন মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ প্ৰিয় শিষ্য মহাপুৰুষ মাধৱদেৱৰ ঘনিষ্ঠ নাৰায়ণদেৱ আটাই বাঘপুৰত প্ৰতিষ্ঠা কৰিছিল যদিও নদীৰ গৰাখহনীয়াত পৰি 2005 চনত সত্ৰখন সৰ্বগলৈ স্থানান্তৰিত হয়। এতিয়া পুনৰ এই সত্ৰখন পূৰ্বৰ স্থানলৈ লৈ যোৱাৰ ঘোষণা কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। সত্ৰখনৰ বৰ্তমান সৰ্বগত প্ৰতিষ্ঠিত আছে। সত্ৰখনৰ সৰ্বাংগীন উন্নয়নৰ বাবে অসম চৰকাৰে সকলো প্ৰকাৰৰ সহযোগিতা কৰিব আৰু পূৰ্বৰ স্থানতো সত্ৰখনক আকৌ আমি পুনৰ প্ৰতিষ্ঠাৰ বিষয়টো আলোচনা কৰিছোঁ আৰু সেই সম্পৰ্কতো আমি নিশ্চয় ব্যৱস্থা লওঁ। তাতো আমাৰ 1 বিঘা মাটি আছে, আৰু অলপ যা যোগাৰ কৰি তাতো আমি সত্ৰখন যাতে উভতাই লৈ যাব পাৰোঁ তাৰ বিষয়ে মই কথা পাতিছোঁ আৰু আমি নিশ্চয় ব্যৱস্থা লওঁ। উৰুকাৰ দিনটোত মুখ্যমন্ত্ৰীগৰাকীক ওচৰতে পাই মইনবড় সত্ৰত উৎসাহৰ ঢল। মুখ্যমন্ত্ৰীক কাষত লৈ চেলফিও ল'লে বহুজনে। খৰভোগৰ পৰা বাক্সা জিলাত উপস্থিত মুখ্যমন্ত্ৰী কেইবাটাও স্থানত স্থাপন কৰে আধাৰশিলা। মইনবড় সত্ৰৰ পৰা হেলিকপ্টাৰেৰে পোনে পোনে বাক্সা জিলাৰ কুকিলাবাৰী কেন্দ্ৰীয় কৃষি পামত উপস্থিত হয় মুখ্যমন্ত্ৰীগৰাকী। জিলাখনৰ কেইবাটাও প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। এগ্ৰ ফৰেষ্ট্ৰী আৰু জৈৱ বৈচিত্ৰ কলেজৰ আধাৰশিলা স্থাপন। মৰা চৰাই সংৰক্ষণ, গৱেষণা আৰু পৰিৱেশ, পৰ্যটন এলেকাৰ আধাৰশিলা স্থাপন। বাক্সা জিলাৰ 107টা অংগনবাড়ী কেন্দ্ৰৰ শুভ উদ্বোধন। গ্ৰুপ ফৰেষ্ট্ৰী কলেজৰ নিৰ্মাণৰ কথা বহুত দিনৰ পৰা আমি চিন্তা কৰি আছিলোঁ, আজি তাৰ আমি আধাৰশিলা কৰিছোঁ। অৱশ্যে পৰিকল্পনাটো সৰু কৰি লোৱা হৈছিল, মই অলপ পৰিকল্পনাটো আৰু অলপ ডাঙৰ কৰিম। বেংগল ফ্লৰিকানৰ সংৰক্ষণৰ কাৰণেও এটা প্ৰকল্প এটা বিটিআৰৰ ফালৰ পৰা কৰা হৈছে, তাৰো আজি শুভ উদ্বোধন হ'ল। বাক্সা জিলা প্ৰশাসন আৰু বিটিআৰৰ উদ্যোগত এনৰেগাৰ জৰিয়তে 107টা মডেল অংগনবাদী কেন্দ্ৰ বনোৱা হৈছে বাক্সা জিলাৰ বাবে, তাৰো আজি শুভ উদ্বোধন হ'ল। ইয়াৰ পাছতেই মুখ্যমন্ত্ৰীগৰাকীয়ে অংশগ্ৰহণ কৰে এখন ৰাজহুৱা সভাত। মুখ্যমন্ত্ৰীগৰাকীৰ এই ভ্ৰমণত সংগতিয়ে বিধায়ক জয়ন্ত মল্ল বৰুৱা, বিধায়ক ফণী তালুকদাৰ, মন্ত্ৰী ইউজি ব্ৰহ্ম, বিটিচি চিফ প্ৰমোদ বৰুৱে। খৰভোগৰ পৰা জোননাথ আৰু শালবাৰীৰ পৰা কৃষ্ণ সূত্ৰধাৰৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।